গোস্বামী আৰম্ভণিতে এক গুৰুত্বপূৰ্ণ খবৰ ONGCৰ অপহৃত দুই কৰ্মচাৰীক উদ্ধাৰ কৰা হৈছে অলকেশ শইকীয়া আৰু মুহিনী মোহন গগৈ কৰা হৈছে উদ্ধাৰ নাগালেণ্ডৰ মন জিলাৰ লংগুৱা গাঁৱৰ পৰা উদ্ধাৰ কৰা হৈছে দুই কৰ্মচাৰীক সেনা আৰু আসাম ৰাইফলছৰ যুটীয়া অভিযানত উদ্ধাৰ কৰা হৈছে দুই কৰ্মচাৰীক অভিযানকাৰী দলটোৱে উদ্ধাৰ কৰিছে এটা AK-47 ৰাইফল সুংসূত্ৰ পোৱা নাই ৰিতুল শইকীয়া নামৰ আনজন কৰ্মচাৰীৰ ৰিতুল শইকীয়াক বিচাৰি এতিয়াও চলাই থকা হৈছে অভিযান পুনৰবাৰ জনাওঁ যে ONGCৰ অপহৃত দুই কৰ্মচাৰীক ইতিমধ্যে উদ্ধাৰ কৰা হৈছে অলকেশ শইকীয়া আৰু মুহিনী মোহন গগৈক উদ্ধাৰ কৰা হৈছে নাগালেণ্ডৰ মন জিলাৰ লংগুৱা গাঁৱৰ পৰা উদ্ধাৰ কৰা হৈছে দুই কৰ্মচাৰীক সেনা আৰু আসাম ৰাইফলছৰ যুটীয়া অভিযানত দুইজনকে উদ্ধাৰ কৰা হৈছে অভিযানকাৰী দলটোৱে এটা AK-47 ৰাইফল উদ্ধাৰ কৰিছে ঘটনাস্থলীৰ পৰা সুংসূত্ৰ এতিয়ালৈকে পোৱা হোৱা নাই ৰিতুল শইকীয়া নামৰ আনজন কৰ্মচাৰীৰ ৰিতুল শইকীয়াক বিচাৰি এতিয়াও চলাই থকা হৈছে অভিযান কিছুদিন পূৰ্বে ONGCৰ এখন এম্বুলেন্সতেই অপহৰণ কৰি নিছিল সশস্ত্ৰ উগ্ৰপন্থীয়ে তিনিজনকৈ ONGCত কৰ্মৰত কৰ্মচাৰী তিনিজনক বিচাৰি ইতিমধ্যে অভিযান অব্যাহত ৰাখিছিল সেনা আৰু আসাম ৰাইফলছে সমান্তৰালভাৱে পৰিয়ালৰ লোকেও আহ্বান জনাইছিল আৰু সন্দেহ কৰা হৈছিল যে আলফা স্বাধীনে অপহৰণ কৰি নিছিল এই তিনিজনক সেয়া সন্দেহ আছিল আৰক্ষীৰ কিন্তু ইতিমধ্যে আমি জনাইছো যে তিনিজনৰ দুজনক ইতিমধ্যেই পোৱা গৈছে নাগালেণ্ডৰ বন জিলাৰ লংগুৱা গাঁৱৰ পৰা দুই কৰ্মচাৰীক সুকলমে উদ্ধাৰ কৰা হৈছে যদিও আনজন কৰ্মচাৰীৰ সুংসূত্ৰ এতিয়ালৈকে লাভ কৰা হোৱা নাই সুংসূত্ৰ লাভ কৰা নাই এতিয়ালৈকে ৰিতুল শইকীয়াৰ বহুত বহুত ভাল লাগিছে বহুত ভাল লাগিছে মানে মই আপোনালোক মিডিয়া সকললে বহুত ধন্যবাদ জনাইছো মানে আপোনালোকৰ জৰিয়তে মোৰ লৰাটো ইমান আপোনালোকে যে সবৰে প্ৰচাৰ কৰি দিলে এইটো কাৰণে মোৰ লৰাটো সবে জাগৃত হৈ গ'ল এইটো কাৰণেতো মোৰ লৰাটো যে ঘূৰাই পাইছোঁ পালোহে পালোঁ লৰাটো পালোঁ দুজন পালে কিন্তু তাকে এজনটো নোপোৱাৰ কাৰণে বহুত মোৰ দুখিত হৈ আছোঁ সেইগৰাকী মাতৃও তাৰমানে মোৰ নিচিনাই এখন অন্তৰ আছে তেওঁ আজি ভাবিছে দুজন পালে মোৰ লৰাটো দেহিও নাই নহয় সেই তাক পাবনে নাপায় মানুহৰ মাকৰ মনততো সেইখিনি হৈছে তেওঁ অতি সোনকালে যেন সেই ল'ৰাজনকো পায় মই সেইখিনি অনুৰোধ কৰিছোঁ আকৌ আমাৰটোতকৈ সৰুহে ল'ৰা বুলি কৈছে ফটো দেখিছোঁ মানে মোৰ এনেকুৱা লাগিছে তাক যে এতিয়াই পালে মই সাৱতি ধৰিম তেনেকুৱা লাগিছে তাক পালে মোৰ কি হ'ব মই ক'বই নোৱাৰোঁ বেছিয়ে বেদনা হ'ব নেকি মই তাকে ভাবিছোঁ নাই মতা নাই হয়তো মন্দিৰ বুলি ভাবি আছোঁ তাৰমানে এইটো কথা কৈছোঁ মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ ONGC কলনীত মুহিনী মোহন গগৈৰ পৰিয়ালৰ কাষত আৰু যিহেতু আজি নাগালেণ্ডৰ মন জিলাত অপহৃত মুহিনী মোহন গগৈ আৰু অলকেশ শইকীয়াক উদ্ধাৰ কৰা বুলি এক খবৰ লাভ কৰা হৈছে আৰু ইয়াৰ পিছতে এই ঘৰখনত কিছু পৰিমাণৰ হ'লেও এক খুব আনন্দ ঘূৰি আহিছে বুলি ক'ব পাৰি আৰু মই বৰ্তমান জানিব বিচাৰিম তেখেতৰ এই মুহিনী মোহন গগৈ পত্নী আছে তেখেতৰ পৰা জানিব বিচাৰিম কি ক'ব বহুত ভাল লাগিছে যেতিয়া মানে ৰাতিপুৱা গম পালোঁ যে উদ্ধাৰ হৈছে কল উদ্ধাৰ হৈছে বুলি গম পোৱাৰ লগে লগে মই বহুত ভয় খাইছিলোঁ কাৰণ কেনেকৈবা উদ্ধাৰ হৈছে কিন্তু যেতিয়া মানে গম পালোঁ যে ফটোখন দেখিলোঁ তেতিয়া গম পালোঁ যে এইখন ফটো এতিয়া নতুনকৈ মৰা হয় তেতিয়াহে মানে ভাল লাগিছে যে তেওঁ হেৰি আছে হয় আৰু আৰক্ষীৰ ফালৰ পৰা কিবা জনোৱা হৈছে নেকি আৰক্ষীৰ ফালৰ পৰা জনোৱা হৈছে কি বুলি কৈছে দেউতাক ফোন কৰি কৈছিলে যে তেওঁলোকক উদ্ধাৰ কৰা হৈছে হয় আৰু বৰ্তমান কেনে অনুভৱ হৈছে যিহেতু বিগত কেইবাদিন ধৰি ইয়াত এক আপোনালোকৰ এক দুঃচিন্তাত ভুগি আছিলে বহুত ভাল লাগিছে এতিয়া কিন্তু যিহেতু আমি তেওঁক দেখা নাই বা মাত শুনা নাই গতিকে আমি সোনকালে যেন তেওঁক লগ কৰিব পাৰোঁ হয় আৰু আন এগৰাকী তেখেতৰ সতীৰ্থ তেখেত বৰ্তমান এতিয়া উদ্ধাৰ হোৱা নাই আমি এইটো আশা কৰোঁ যে তেওঁকো সোনকালে যেন উদ্ধাৰ কৰিব পাৰে কিয়নো তেওঁৰো এটা পৰিয়াল আছে গতিকে তেওঁ যেন একো নহয় তাৰে আশা কৰিলোঁ আৰু ইফালে দেশৰ নতুন মুখ্য ন্যায়াধীশৰ শপত